আপুনি বাৰু সরকারি চাকৰিৰ পৰীক্ষাত কেবাৰ বহিল? সরকারি চাকৰিৰ পৰীক্ষাত বহি বহি আপুনি অধৈৰ্য হৈ পৰিছে নেকি? সরকারি চাকৰি নোপোৱাৰ ভাৱ এটাৰে আপুনি হতাশাত ভুগিছে নেকি? তেন্তে এই প্ৰতিবেদন আপোনাৰ বাবে। অভিজ্ঞতাই মানুহক সবল কৰে, কৰে আত্মবিশ্বাসী, কৰে শক্তিশালী, কৰে সফল হোৱাৰ বাট প্ৰশস্ত। আজি আমি আপোনালোকক এনে এক দম্পতীৰ কথা ক'বলৈ ওলাইছোঁ। সেই দম্পতীৰ কাহিনী শুনি আপুনিও জীৱনত কিবা এটা কৰা বা কিবা এটা হোৱাৰ পথৰ পৰা কেতিয়াও বিচলিত নহ'ব। আচলতে এয়া তেওঁলোকৰ ভাগ্য নহয়, এয়া তেওঁলোকৰ অভিজ্ঞতা আৰু ভাগৰি নপৰা কষ্টৰ ফল। এগৰাকী ব্যক্তিৰ নাম লিটন বিশ্বাস, এয়া ব্যক্তিগৰাকীৰ পত্নী চান্দিনী বিশ্বাস। এগৰাকী লিটন বিশ্বাসৰ মুখত আজি হাঁহি, পিছে হাঁহি ফুটি উঠাৰ কাৰণেই দিয়কচোন। জীৱনত এবাৰ দুবাৰ নহয়, প্ৰায় 60-70 বাৰতকৈ অধিক সময় তেওঁ কেন্দ্ৰীয় চৰকাৰৰ লগতে অসম চৰকাৰৰ বিভিন্ন পদৰ চাকৰিত তেখেতে ইণ্টাৰভিউত বহিছে। কিন্তু কিবা নহয় কিবা কাৰণ প্ৰতিবাৰে বিফল হৈছে এগৰাকী লিটন বিশ্বাসে। আনকি চাকৰিৰ বাবে এটা সময়ত লিটনৰ পৰা 11 লাখ টকাকৈ উৎকোচ বিচাৰিছিল একাংশ দালালে। জাৰ্ণিটোতো বহুত দীঘলীয়া, মই বহুত আগৰে পৰা ট্ৰাই কৰি আছিলোঁ, বহুত চাকৰি মানে অলপ অলপ কাৰণে থাকি গৈছে। এইবাৰ মানে আপোনাৰ যিটো ADR ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হৈছে, মানে ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছোঁ, তো ভালেই লাগিছে। 70-80 টাইমছ হ'ব। 2015 চনৰ কথা, তেতিয়া মই আপোনাৰ APSC থ্ৰুদি যিটো BDO কাৰণে হেৰি ওলাইছিলোঁ, আপোনাৰ এডভাৰ্টাইজমেণ্ট ওলাইছিলোঁ, মই এপ্লাই কৰিছিলোঁ। এপ্লাই কৰাৰ পিছত মই প্ৰিলিমছ ক্লিয়াৰ কৰিলোঁ, দিলোঁ। মেইনছত APR হোৱাৰ সময়ত মানে মই যেতিয়া এপ্লাই কৰিছিলোঁ, মই দেউতাৰ ফোন নম্বৰটো দি মানে দিয়া আছিলে এপ্লিকেশ্যন কৰোঁতে। তেতিয়া মানে এদিন বোলে দেউতাৰ মোবাইলত ফোন আহিছিলে। ফোন অহাৰ পিছত মানে কৈছিলে আপোনাৰ ল'ৰাই এনেকৈ মানে এপ্লাই কৰিছিলে নেকি, আপোনালোকে কি বিচাৰে, মানে যদি 11 লাখ এনেকুৱা যদি দিব পাৰে, এই এমাউণ্টটো যদি দিব পাৰে, তেতিয়াহ'লে আপোনালোকে আপোনাৰ ল'ৰা চাকৰিটো হৈ যাব। আৰু সেইটো মানে এটা এটা টাইম দিব নালাগে, আপুনি লাগিলে ইনষ্টলমেণ্ট বেচিছত দি দিয়ক, ইনষ্টলমেণ্ট 2-3 এনেকুৱা ইনষ্টলমেণ্টত দি দিয়ক। কিন্তু তেতিয়া মোক দেউতাই মানে কোৱাৰ পিছত মই দেউতাক ডাইৰেক্টলি মানা কৰিছোঁ যে এনেকুৱা কোনো ধৰণৰ মানে পইচা পাতি দিব নালাগে, যদি চাকৰি পাম, নিজৰ যদি মানে কেপেবিলিটি আছে, তেতিয়াহ'লে মই নিজে পাম, আৰু কোনো ধৰণৰ পইচা পাতি এনেকুৱা কাকো দিব নালাগে। 60-70 বাৰ লিটনে পৰীক্ষা দিলে। চাকৰিৰ বাবে লিটনৰ পৰা বিচৰা হ'ল উৎকোচ, কিন্তু নাই, লিটন আছিল আত্মবিশ্বাসী। ইমানখিনি অভিজ্ঞতা পুষ্ট লিটনে জানিছিল এদিন নহয় এদিন তেওঁ সফল হ'বই। আৰু সেই আত্মবিশ্বাসৰ ফলস্বৰূপে এবাৰ অসম চৰকাৰৰ চাকৰি পদত জিলিকি উঠিল এইগৰাকী লিটন বিশ্বাস। পিছে কেৱল লিটনেই নহয়, লিটনৰ সমানে সমানে স্বাস্থ্য বিভাগৰ চাকৰি পালে পত্নী চান্দিনী বিশ্বাসেও। CM ছাৰক থেংক ইউ ক'ব বিচাৰিছোঁ, সি বহুত ষ্ট্ৰাগল কৰি এইটো পাইছে, ময়ো কৰিছোঁ, সেইকাৰণে পাইছোঁ। এতিয়া চৰকাৰে ভাল কাম কৰি আছে, চবে 1 টকাও নাই দিয়া পাই আছে না, সেইকাৰণে ভাল লাগিছে। অতবছৰৰ কষ্টৰ মূৰত চাকৰি পাই এতিয়া লখিমপুৰৰ বান্দৰুৱাৰ নিবাসী লিটন আৰু তেখেতৰ পত্নীৰ মাজত আনন্দৰ ঢৌ। এতিয়া লিটন আৰু তেখেতৰ পত্নী অঞ্চলবাসীৰ বাবে হৈ পৰিছে ধৈৰ্য, কষ্ট আৰু সফলতাৰ এক অনন্য উদাহৰণ। লখিমপুৰৰ পৰা হাছিনুৰ আলমৰ ৰিপৰ্ট, অসম লাইভ 24।